নমস্কাৰ শ্ৰীময় আজিৰ খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই প্ৰিয়াংকাই। শ্ৰীময়ত আজি আমি কথা পাতিম বটক্স আৰু ফিলাৰ আমি কিহৰ কাৰণে কৰোঁ বা বটক্স আৰু ফিলাৰৰ ছাইড এফেক্ট কিবা আছে নেকি। বহুতৰে ধাৰণা যে বটক্স কৰিলে বেয়া বা পিছত আমাৰ যেতিয়া আজি যদি কৰিছোঁ তাতকৈ আমাৰ বেছি বেয়া হৈ যায়, এনেধৰণৰ কিছুমান ধাৰণা থাকে। বা বয়সৰ চাপ ৰোধ কৰিবলৈ বটক্স আজিকালি সচৰাচৰ কৰা দেখা যায়, কিন্তু তাৰ ছাইড এফেক্টৰ কথা ভাবি হয়তো বহুতে ভয় খায় বা নকৰে। বা তেনেধৰণৰ আজিকালি বিভিন্ন ধৰণৰ আধুনিক চিকিৎসা আছে আমাৰ সৌন্দৰ্য চৰ্চাটোক আমি বঢ়াবৰ কাৰণে। সেই সকলোখিনি আজি আমাক ক'ব কস্মেটলজিষ্ট ডক্টৰ ৰিমা দাস মল্লিকে আমাৰ ষ্টুডিঅ'ত আছে। আৰু আপোনালোকৰ যদি ছালৰ সমস্যা আছে, চুলি সৰিছে, বিভিন্ন ধৰণৰ কিবা সমস্যাত ভুগিছে, তেনেহ'লে পোনপটীয়াকৈ ফোন কৰিব পাৰে। ফোন লাইন খোলা আছে, ফোন নম্বৰ স্ক্ৰীণত দেখুওৱা হৈছে। গতিকে ফোন কৰি আপোনাৰ সমস্যাৰ পোনপটীয়া সমাধান লাভ কৰিব পাৰিব। ডক্টৰ ৰিমা দাস মল্লিক, স্বাগতম জনাইছোঁ। ধন্যবাদ প্ৰিয়াংকা। আজিকালি সকলোৱে ধুনীয়া হৈ থাকিব বিচাৰে আৰু ধুনীয়া হৈ থকাটো সকলোৰে অধিকাৰ নহয় জানো, হক হয়, সকলোৱে পাৰে, ইচ্ছা কৰে আৰু সকলোৱে থাকিব বিচাৰে, ভাল লাগে। আমি যেতিয়া দেখা পাওঁ আজিকালি চব ধুনীয়া, কিন্তু আৰু চবেই নিজে কনচিয়াছ হৈ গৈছে, সকলোৱে ধুনীয়াকৈ থাকি ভাল পায়। ধুনীয়াকৈ কাপোৰ পিন্ধিলেওতো নহ'ব, মুখখনত এটা সময়ত লাহে লাহে কি হয়, বয়সৰ চাপটো পৰিবই, সময়ক আমি কেতিয়াও বাধা দিব নোৱাৰোঁ, সময়ৰ কামটো সময়ত হৈয়ে থাকিব, কিন্তু ৰখাব পাৰি। আজিকালি এনেকুৱা ট্ৰিটমেণ্ট আছে যাৰ জৰিয়তে আমি নিজৰ সৌন্দৰ্যটো ধৰি ৰাখিব পাৰোঁ। যদি ইচ্ছা কৰে তেনেহ'লে আপোনালোকেও পাৰে, কাৰণ সকলোৰে মন থাকে যে আমাৰ যিটো বয়স কেতিয়াও বাঢ়ি নাযাওক, কিন্তু বছৰে বছৰেতো বাঢ়িবই, কিন্তু আমি ইচ্ছা যদি আমাৰ হাতত থাকিলেহেঁতেন আমি ৰখাব পাৰিলেহেঁতেন, এতিয়াও ইচ্ছা কৰিলে আমি ৰখাব পাৰোঁ। তেনেধৰণৰ ট্ৰিটমেণ্টৰ কথা আজি আমি আলোচনা কৰিম। আমি কথা পতাৰ আগতে এটা ফোন লৈ লৈছোঁ। স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ। কোনে কৈছে আৰু কি জানিব বিচাৰিছে? হেল্ল' হয় কওকচোন। বাইদেউ, মোৰ ল'ৰাটোৰ 30 বছৰ বয়স হৈছে, সেই চুলিবিলাক মানে নিজে নিজে সৰি গৈছে, অটোমেটিক সৰি যাব ধৰিছে, বহুত বহুত সৰি গৈছে। 30 বছৰ কৰা যাব বয়সটো? বয়স 30 বছৰ হৈছে। 30 বছৰ নহয় জানো? 30 বছৰ হৈছে। আচ্ছা, তেওঁৰ দেউতাৰো চুলি কম নেকি বা আপোনাৰ ভাইটি কোনোবাৰ চুলি কম আছে নেকি? ফেমিলিত আছে নেকি? ভাইটি চুলি ঠিকে আছে, দেউতাৰো চুলি ঠিকে আছে। এবাৰ চাব লাগিব তেনেহ'লে। কিছুমানৰ হেৰিডিটৰী চুলি সৰে, কিছুমানৰ ডেণ্ড্ৰাফৰ কাৰণেও সৰে ভালকৈ যদি কেয়াৰ নলয়, কিছুমানৰ কিছুমান ভিটামিনৰ কমিটো চুলি সৰে। তো এবাৰ মই চাই ল'ব লাগিব, চাই পেলাই কিহৰ কাৰণে সৰি আছে চালেহে আমি ট্ৰিটমেণ্টটো কৰিব পাৰিম। আপুনি যদি বিচাৰিছে দেখাব পাৰে এবাৰ, কণ্টেক্ট নম্বৰটো আৰু ক'ত আহিব? গুৱাহাটীত আপোনাৰ ৰাজীৱ ভৱনৰ উল্টা ছাইডে ইলুমিছ ক্লিনিক বুলি মোৰ ক্লিনিক আছে, 3 তলাত বিবেকানন্দ কমপ্লেক্স বুলি বিল্ডিং এটা আছে। আৰু অহাৰ আগতে আপুনি ফোন কৰি ল'ব, ফোন নম্বৰটো নোট কৰি লওক, 8876030815। আকৌ এবাৰ নম্বৰটো কৈ, 8876030815। আচলতে কিবা এটা কাৰণটো নিশ্চয় থাকিব নহয় জানো, কাৰণটো ওলালেহে চুলিটো সৰাটো। মানুহে বহুত ধৰণৰ শ্বাম্পু চেঞ্জ কৰি থাকে, বহুত ধৰণৰ তেল চেঞ্জ কৰি থাকে, ভাবে সেইটোতে চুলি সৰাটো কমি যাব, কিন্তু চুলিটো যোনটো সৰি আছে আমাৰ ভিতৰৰ কিবা প্ৰব্লেমৰ কাৰণেহে সৰি আছে, শ্বাম্পুৰ কাৰণে বা তেলৰ কাৰণে চুলি সৰা নাই। তো সেইটো কাৰণে কাৰণটো ওলাই ল'ব লাগিব, কাৰণটো ওলালে চুলি সৰাটো বন্ধ হৈ যাব ডেফিনেটলি। কাৰণ এটা সময়ত যদি চুলি সৰি যায় পিছত আৰু অহাৰ চান্সটো কম থাকে, আহে জানা, যদি কোনোবাই যত্ন লয়। মই অহাও দেখিছোঁ, কিছুমান মানুহ এনেকুৱাও আছে যোনে বছৰে বছৰে মেডিচিনচ লগায়েই আছে। যদি তুমি কিছুমানৰ হেৰিডিটৰী প্ৰব্লেম থাকে, মানে দেউতাহঁতৰ ফালে কম থাকে বা মামাৰ ফালে কম থাকে, সেনেকুৱা যদি থাকে আৰু কোনোবা যদি একদম জেনুইনলি মেডিচিনখিনি লগাই থাকে, তাৰ কিন্তু এনেকুৱা কোনো মানে লং টাইমো দেখা গৈছে যে কোনো তেনেকুৱা ছাইড ইফেক্ট নাই। সেইকাৰণে আগতে যদি চুলি সৰিছে ট্ৰিটমেণ্ট কৰিব পাৰে, মানে আজিকালি বহুত উপায় আছে ভালকৈ ৰখাৰ, গতিকে আৰম্ভণিতে যত্ন ল'লে পিছত বহুত দিনলৈ ভাল হৈ থাকিব পাৰে, চান্স আছে। আৰু এটা ফোন লৈছোঁ, কোনে কৈছে আপুনি? আমাৰ গুৱাহাটীৰ পৰা কৈছো। হয়, মোৰ তাৰমানে বেলেগ প্ৰব্লেম নহয়, ভৰিখনত মানে ফাটি ফাটি মানে পুৰা মানে তেজ ওলাই যোৱাৰ নিচিনা হৈ গৈছে। মাজতে ডক্টৰকো দেখালো কিন্তু একো কাম দিয়া নাই, যেতিয়ালৈকে মানে মলমটো সানি থাকো তেতিয়ালৈকে ঠিকে থাকে। পিছৰখিনি সময় যত্ন লয় নে নাই? মলমটো সানাৰ পিছত যেতিয়া ভাল হৈ যায় তাৰপিছত যত্নটো কেনেকে লৈ আছে? যত্ন মানে কি, যেনে সদায় ৰেগুলাৰলি বা পানী দি গৰম পানী দি ধোৱা মেলা বা মোজা পিন্ধি থকা, সেইটোৱে বস্তুৱে কৰি থাকো, ডক্টৰে যেনেকে কৈছিলে। ঠাণ্ডা দিনত স্পেচিয়েলি, ঠাণ্ডা দিনত পাৰিলে আপুনি নাৰিকল তেলো লগাই ৰাখিব পাৰে ভৰিত ৰাতি হোৱাৰ সময়ত, ভেচেলিন লগাই পেলাই আপুনি মোজা পিন্ধি পেলাইও আধা ঘণ্টামান ৰখি বহিব পাৰে। বেছি গৰম কেতিয়াবা তাৰমানে মই নন ষ্টপ তাৰমানে দিনে ৰাতি মোজাই পিন্ধি থাকো, তাৰমানে প্ৰায় ভাগ মানে মোজাৰ ওপৰতে থাকো মই তাৰমানে। তাৰপিছতো আপুনি ৰাতি যেতিয়া শুৱে তেতিয়া খালি আপুনি ভালকে ভেচেলিন বা নাৰিকল তেল এনেকুৱা লগাই ল'ব দিনটোত দুবাৰ, কাৰণ আপোনাৰ স্কিনটো মোৰ লাগে ড্ৰাই হয়
আৰু খাদ্যখিনি খাওঁতেও আপুনি অমেগা থ্ৰী অমেগা ছিক্স ফেটি এচিড থকা ভিটামিন খাব লাগে, যাতে বডিত ভিতৰৰ পৰাও আপোনাৰ ৰিপেয়াৰ কৰিব পাৰে বস্তুখিনি। আপুনি যদি ভাবে আপুনি এবাৰ আহি পেলাই হেৰি কৰিব পাৰে, কনচাল্টেশ্যন এটা কৰিব পাৰে, মই চাই পেলাই দিম বাৰু। কেতিয়াবা কেতিয়াবা কি হয়, বহুতে ভাবে ভৰিটো ফাটি আছে কিন্তু কেতিয়াবা ভিতৰত কিবা প্ৰব্লেমো থাকে, ডিজিজো থাকে, তোমাৰ চৰিয়াচিছ হ'ব পাৰে, একজিমা হ'ব পাৰে, মাইল্ড খুজায় আৰু এইখিনি ছাল উঠি যায়। তো সেইটো কাৰণে যদি সেনেকুৱা কিবা বেমাৰ আছে তেন্তে ডেফিনেটলি সেইটো আগতে ট্ৰিটমেণ্ট কৰিব লাগিব। অকল যদি ভৰিটো ফাটা বুলি ভাবি আছে কিন্তু যদি বেলেগ কিবা বেমাৰো আছে তেনেহ'লে সেইটো চাই ল'ব লাগিব। একচুৱেলি এইটো এনেকৈ মানে সাধাৰণ ভৰি ফটা নহ'বও পাৰে, নহ'বও পাৰে সাধাৰণ ভৰি ফটা মোৰ মতে। আৰু সদায় মোজা পিন্ধি থাকিলেও বহুত ড্ৰাই হৈ যায়, কাৰণ সদায় আমাৰ কাপোৰেৰে ঢাকা থাকে ন বস্তুখিনি। তো সেইটো কাৰণে আপুনি অলপমান যত্ন ল'ব, আৰু তাৰপিছতো যদি ভাল নাপায় তেনেহ'লে এবাৰ আহি যাব, মই আপোনাক কৈ দিম কি লগাব লাগে, এবাৰ দেখাই ল'লে ভাল হ'ব। ঠিক আছে, আমি এটা কথা পাতোঁ, বটক্স আৰু ফিলাৰৰ কথা পাতি আমি আজি আমি আলোচনা কৰিম। বটক্স আৰু ফিলাৰটো সাধাৰণতে এতিয়া আমি কি বুলি সুধিব নালাগে, কাৰণ অলৰেডি সকলোৱে নিশ্চয় জানে বটক্স কৰিলে কি হয়। আমি ধুনীয়া হৈ ৰাখিব বিচাৰোঁ, যিবিলাক আমাৰ ৰিংকলছ থাকে সেইবোৰ নাইকিয়া হয়, বয়সৰ চাপটোক আমি ৰখাব পাৰোঁ। কিন্তু তাৰ আগতে আৰু এটা ফোন আমি লৈ লওঁ। কোনে কৈছে আপুনি? হয়, মই মিৰ্জাৰ পৰা ক'লো। হয়, মোৰ মানে ঠাণ্ডা দিনৰ স্কিনটো বহুত ৰাফ হয়। ঠাণ্ডা দিনত ৰাফ হয়, পানীটো যিমান পাৰে। আমাৰ কি হয়, গৰম দিনত আমাৰ যিহেতু আমি ঘামি থাকো, পিয়াহ লাগি থাকে, আমি খাই থাকো, ঠাণ্ডা দিনতো সেই একেটাও যদি আপুনি কৰি আছে নিচিনা ভাবিছে, আপুনি যদি কমোৱা নাই পানী খোৱাটো, পানীটো খাব আৰু ময়শ্চাৰাইজাৰটো ভালকে লগাব লাগিব, ফেচ ৱাশ্বটো বাদ দিব। গৰম ঠাণ্ডা দিনত ফেচ ৱাশ্ব লগাব নালাগে যদি অলৰেডি ড্ৰাই হয়, বা যদি অলৰেডি দেখা পাইছে যে স্কিনটো ৰুক্ষ হৈ গৈছে, তাৰমানে আপোনাৰ ড্ৰাইনেছ আহিছে স্কিনত, তেনেহ'লে আপোনাৰ ক্ৰীমখিনি এবাৰ মই চাব লাগিব আপুনি কি লগাই আছে। আৰু আমাৰ আগৰ কলৰক যেনেকৈ ক'লোঁ, অমেগা থ্ৰী অমেগা ছিক্স ফেটি এচিডছ খাব লাগে। ডায়েটত যদি আপুনি মোক সোধে যে ডায়েটত কোনটো বস্তুত অমেগা থ্ৰী অমেগা ছিক্স আছে, আলমণ্ডত আছে, ৱালনাটত আছে, আৰু আমি আমাৰ অসমত আমি অসমীয়া মানুহবিলাকে মাছ খাই ভাল পাওঁ, মাছতো আছে। আপুনি যদি নন ভেজিটেৰিয়ান হয়, মাছটো মাছৰ তেলতো আমাৰ খুব ভাল স্কিনৰ কাৰণে, সেইটো খাব পাৰে। আৰু যদি আপুনি বিচাৰে কড লিভাৰ অইলো খাব পাৰে, সেইটো আপোনাৰ স্কিনটো ভাল ৰাখিব আৰু তেলাত্ত কৰি ৰাখিব। এইখিনি খাব পাৰে যদি তেওঁ তৰবৰ আকাৰে নাখায়, তেনেহ'লে তেওঁ খোৱা বস্তু খোৱা বস্তুও খাব পাৰে। ঠিকে আছে, ঠিক আছে, আমি তেন্তে আমি আলোচনাৰ বিষয়লৈ আহোঁ। এতিয়া কি বুলি সাধাৰণতে আমি সুধিবলগীয়া নহয়, কিন্তু তাৰ পৰা জানিব বস্তা কিছুমান হয়তো এতিয়াও বহুতে জানে, বহুতে হয়তো কৰিছে, নিজক ধুনীয়াকৈ ৰাখিছে, কিন্তু তথাপিতো তাৰ মাজতো কিছুমান ভ্ৰান্ত ধাৰণা থাকে যে আজি যিখিনি পৰ্যায়ত আমি আছোঁ, কালি আমি যেতিয়া নকৰিম, এৰি দিম, আৰু বেছি হৈ যাব নেকি, মানে ৰিংকলছ আজি যদি দুডাল আছে কালি পাঁচডাল হৈ যাব নেকি, সবৰে সেইটোৱে কনফিউশ্যন থাকে। কাৰণ বটক্সটো একচুৱেলি হয় কি সেইটো জনাটো বহুত ইম্পৰ্টেণ্ট। বটক্সটো ক'ব গ'লে এক ধৰণৰ প্ৰটিন হয় যোনটো আমি ইনজেক্ট কৰি দিওঁ। সেইটো ইনজেক্ট কৰিলে কি হয়, মাছলখিনি ৰিলেক্স হৈ যায়। সেইটো অকল বয়সৰ চাপ হেৰি কৰিবলৈ নহয়, এইটো আমাৰ মেডিকেলি বহুত জেগাত ইউজ কৰা হয়। কিছুমান জেগা যেতিয়া বহুত বেছি ষ্টিফ হৈ যায়, কিছুমান বাচ্চা জন্ম হোৱাৰ লগে লগে এনেকুৱা হয়, তাহাঁতৰ প্লাষ্টিচিটি বুলি কয়, মানে ডিঙিটো ধৰা এনেকৈ লাগি থাকে, সেইটোত বহুত পৰিমাণে বটক্স দৰকাৰ হয় যাতে এইখিনি আমি ৰিলেক্স কৰিব পাৰোঁ। মাছলৰ ৰিলেক্স কৰিবৰ কাৰণে বটক্সটো ইউজ কৰা হয়, দিছ ইজ এ ট্ৰিটমেণ্ট। তাৰপিছত কিছুমানৰ চাবা চকুটো এনেকুৱা সৰু হয় যায়, ব্লেফ্ৰোপ্লাষ্টি আমাৰ হেৰি হয়, ব্লেফ্ৰোস্পাজম মানে এনেকুৱা বন্ধ হৈ যায়, তো তেতিয়াও আমি খুলিব কাৰণে সেইখিনি বটক্স মাৰি পেলাই আমি খুলিব পাৰোঁ। চ' মেডিকেলি বহুত জেগাতে বটক্সটো ট্ৰিটমেণ্টটো কৰা হয়, আৰু আমাৰ কস্মেটিক হেৰিটো বহুত ট্ৰিটমেণ্ট কৰা হয়, কিন্তু বেচেৰা বটক্সটো সদায় বদনাম হয়। যেতিয়া কোনোবাই কিবা চাৰ্জাৰী কৰি পেলাইও বেয়া হ'লেও মানুহে কয় বটক্স কৰিছে চাগে, সেইটো কাৰণে বেয়া হৈছে। মই নাজানো এই ভুল ধাৰণাটো কিয় বাৰু, কিন্তু বটক্স ইজ এ মেডিচিন যোনটো দি পেলাই আমি মাছলটোক ৰিলেক্স কৰিব পাৰোঁ। এতিয়া কি হয়, তুমি যেনেকুৱা এক্সপ্ৰেশ্যন কৰিবা তেনেকুৱা তোমাৰ লাইনছবোৰ আহে আমাৰ ফেচত, যোনবিলাক মানুহে বেছি খং কৰে, স্পেচিয়েলি টিচাৰ্ছ, তাহাঁতৰ এই লাইনটো আহে, ফ্ৰাউন লাইনটো। চ' এই লাইন আমি কি কৰোঁ, এইখিনিত অলপমান বটক্স দি দিওঁ, তেতিয়া কি হয়, লাইনটো ৰিলেক্স হৈ থাকে, এইটো খং কৰিব নোৱাৰে মানুহটো, অলপ কমকৈ খং কৰিব। তেতিয়া কিছুমানে সদায় এনেকৈ কথা পাতে, উঠাই উঠাই, তেতিয়া তাহাঁতৰ এই লাইনছখিনি বেছি হয়, কিছুমানে হাঁহে বেছি, তেওঁলোকৰ এই লাইনছটো বেছি হয়। আমি কি কৰোঁ, মাছলটো ৰিলেক্স কৰি থৈ দিওঁ। মাছলটো ৰিলেক্স কৰি থৈছোঁ মানে কি, তোমাৰ মাছলটো বেছি মুভমেণ্ট কৰিব পৰা নাই, তো যেতিয়া মই ৰিলেক্স কৰি থলোঁ, তাৰপিছত যেতিয়া তুমি নকৰিবা বটক্সটো, কেনেকৈ এইটো বেছি হ'ব, ইমান দিনটো সেই এক্টিভিটিয়ে কৰা নাই, তো যোনটো জেগাত তুমি আগত আছিলা সেইটো জেগাতে থাকিবা। চাপ'জ তুমি যদি আজি কৰি আছা, দহ বছৰ পিছত যদি তুমি নকৰা, আজি তুমি যেনেকুৱা দেখাত হৈ আছা তেনেকুৱা হ'বা, দহ বছৰৰ কাৰণে এটলিষ্ট তোমাৰ মই বয়সটো কম কৰি ৰাখিলোঁ। সেইটো বয়সটো বাঢ়িবই, কিন্তু যদি ভাবা যে নাই মই কৰা নাই কাৰণে বেছি আহিছে, সেইটো ভুল ধাৰণা। মানুহে একচুৱেলি আমি পাহৰি যাওঁ আমি দেখাত কেনেকুৱা আছিলোঁ,
আমার যেতিয়া রিলাক্স পুরো রিলাক্স হয়ে যায় যেতিয়া দেখা ধুনিয়া হয়ে যাও আমি ভাবো আমি এনেকাই আসলো দেখা, তারপর যেতিয়া এফেক্টটো গুছি যায় আর অ্যাকচুয়াল চেহারাটো আহে তেতিয়া আমি ভাবো আরে আরো বেশিহে বেয়া হয়ে গেছো। সো সেইটো কারণে সেই রিয়ালিটি চেকটো খুব দরকার। আর একটা কথা যে এটো এটা কয় যে ব্যয়বহুল মানে অকমান খরচা বেশি হয় বটক্সত এইবিলাক ধরনের, আমি যদি ধুনিয়া হয়ে থাকবো বিচার তাহলে অকমান বেশি ব্যয়বহুল হয় খরচা হয় কসমেটিক, গতিকে বহুতে এটা ভাবে যে এতিয়াই নকরো আর অকমান আহক তারপর করো মানে লাভ নাই তেতিয়া, কারণ বটক্সটো এনেকুৱা এটা বস্তু যোনটো ডাইনামিক লাইন্স বুলি কওঁ মানে এক্সপ্রেশনৰ লগত যোনকেইটা লাইন্স আহে সেইকেইটা লাইন্সৰ ট্ৰিটমেণ্টটো কৰিলে হ'ব। এটা টাইমত যদি তোমাৰ লাইন্সকেইটা ষ্টেটিক হৈ যায় তুমি এক্সপ্ৰেশ্যন নকৰিলেও যদি লাইন্সটো আহে তুমি এনেকৈ মোৰ ফালে চাই থাকিলেও যদি তোমাৰ এই লাইনটো মই দেখা পাওঁ তাতে বটক্স কৰি পেলাই বৰ এটা বেছি লাভ নহয়। তো তোমাৰ এটা বয়সৰ পিছততো সেইটো ষ্টেটিক হ'বই, ষ্টেটিক হৈ যোৱাৰ পিছত আৰু বটক্স কৰি ইমান লাভ নাই, সেইটো কাৰণে আগতে ষ্টাৰ্ট কৰিব লাগে কৰিলে, কাৰণ প্ৰতিটা বয়সৰ লগে লগে প্ৰতিটা ট্ৰিটমেণ্ট আছে কোনটো ট্ৰিটমেণ্ট কৰিলে ভাল হ'ব। সো সেইটো কাৰণে বহুত মানুহে সোধে যে কোনটো বয়সৰ পৰা বটক্স কৰিব পাৰি, মই সেইটো কাৰণে এইটো আনচাৰটো দিলোঁ যে হদৌ জাষ্ট নিউ বৰ্ণ বেবি এটাকো বটক্স ট্ৰিটমেণ্ট কৰা হয়, মই কোৱা নাই বয়সৰ চাপৰ কাৰণে বাট বহুত কাৰণত কৰোঁ আমি ট্ৰিটমেণ্টচ। সো সেইটো কাৰণে তেনেকুৱা কোনো যিকোনো বয়সতে কৰিব পাৰি, আজিকালি প্ৰি মেচিয়'ৰ এজিং দেখা গৈ আছে, মানুহৰ কম বয়সতে লাইন্স ৰিংকলছ বহুত আহি যায়। এক নম্বৰ হ'লগে ঘপককৈ মানুহ যেতিয়া খীণাই যায় খোৱা লোৱাটো, আমি ডাইৰেক্ট কথা পাতিম। এটা ফোন লৈছোঁ, কোনে কৈছে আপুনি? কিহৰ কাৰণে ওলাইছে সেইটোৱে মানে আনচাৰটো মোৰ একেই থাকিব, কিহৰ কাৰণে ওলাইছে সেইটো চাব লাগিব, কিহৰ কাৰণে চুলিটো সৰিছে, সৰাটোতো সৰিছে তাৰে জেগাত আকৌ নতুনকে চুলি অহা নাই কাৰণে আপোনাৰ তালু ওলাই গৈছে। আমি বহুতে চুলি সৰিলে ভয় খাওঁ, চুলি সৰাটো সৰিবই, চুলি সৰা কামে হয়, এশটা চুলি সৰিলেও নৰ্মেল বুলি কওঁ আমি, কিন্তু তাৰে জেগাত যদি নতুন চুলি অহা নাই তাৰমানে আপোনাৰ ভিতৰত কিবা এটা প্ৰব্লেমটো আছে। মোৰ লাগে আমাৰ মাইকী মানুহবিলাকে আমি অলপমান আমাৰ নিজৰ কাৰণে আমি হেৰিটো কমকৈ ৰাখোঁ, নিজৰ ধ্যান ইমান নাৰাখোঁ, আমি ভিটামিনছ যিমানখিনি খাব লাগে সিমানখিনি আমি নাখাওঁ, খাদ্যও আমি নিজৰ কাৰণে সদায় বাচ্চাৰ কাৰণে বা ঘৰৰ বেলেগ মানুহৰ কাৰণে ঠিককৈ ৰাখোঁ, নিজৰটো অলপ কৰোঁ অৱহেলা। সো সেইটো কাৰণেও হ'ব পাৰে, তো সেইটো কাৰণে মোৰ লাগে আপোনাক মাল্টিভিটামিন বা এনেকুৱা মেডিচিনছ দিলে ঠিক হৈ যাব লাগে। আপুনি এবাৰ আহিব পাৰিলে মই চাই পেলাই দিম বাৰু আপোনাক, এবাৰ যোগাযোগ কৰিব পাৰে, আহিব পাৰে, দেখাই ল'লে ভাল হ'ব। আৰু কিছুমান ভিটামিন খালেও আহি যায়, ভিটামিন খালে মেক্সিমাম মহিলা, মোৰ নিজৰে আছে আইৰণ ডেফিচিয়েঞ্চি এনিমিয়া, যিমানে মই ভাল খাদ্য খাওঁ তথাপি মোৰ আছে আইৰণ ডেফিচিয়েঞ্চি এনিমিয়া, মোৰ যদি আছে মই ভাবোঁ যে বহুত মানুহৰে থাকিব লাগে। তো সেইটো কাৰণে আমি টেষ্টো নকৰোঁ, আমি গমো নাপাওঁ, আমি বহুত সময়ত ইমান ৰিয়েলাইজ নকৰোঁ, কিন্তু আমাৰ এইবিলাক বস্তুৱে আমাক একচুৱেলি ডক্টৰৰ ওচৰত লৈ যায় আৰু আমাক অনুভৱ কৰায় যে আমাৰ ভিতৰত কিমানখিনি প্ৰব্লেমছ আছে। সো যদি আছে কিবা প্ৰব্লেম তেন ডেফিনেটলি সেইটো ট্ৰিটমেণ্ট কৰাটো এবাৰ কনচাল্ট কৰাটো উচিত হয়, কাৰণ আহিলে যে সব কৰিবলৈ দিব বা সেনেকুৱা কথা থাকে, বহুত মানুহে ভাবে কিমান খৰচ, সদায় সবে একেটা কথাই লিখে ট্ৰিটমেণ্ট কৰিলে কিমান খৰচ হ'ব, সদায় অহাৰ লগে লগে যে আপোনাৰ ট্ৰিটমেণ্টে কৰিব লাগিব কথা নাই, আপোনাৰ কাৰণটো ওলাই পেলাই আগতে মেডিচিনছ দি পেলাই চাওঁ আমি, তাৰপিছতো যদি ৰিজাল্ট নাহে মেক্সিমামৰ আহি যায়, যদি সেইটো সম্পূৰ্ণ ইচ্ছা যদি কৰিবলৈ হয় কৰিবলৈ হয় কৰিব, আৰু মোৰ লাগে অকল 10% পেচেণ্ট যোনবিলাক আহে তাহাঁতক আমি একচুৱেলি ট্ৰিটমেণ্ট কৰোঁ, বাকীবিলাকক মেডিচিনতে কাম হৈ যায়, চুলি সৰা স্পেচিয়েলি হেয়াৰ গ্ৰোথ ফেক্টৰ ইনজেকশ্যন হওক বা পি আৰ পি হওক যোনবিলাক আমি ইনজেকশ্যন দিওঁ ন, অকল 10% অফ দ্য টোটেল পপুলেশ্যন যোনবিলাক আহে চুলি সৰাৰ কাৰণে তাহাঁতকহে কৰিব লগা হয়, বাকী সব এনেই ভাল পাই যায় মেডিচিনতে, মেডিচিনটো ভাল হৈ যায়, ভিটামিন ডেফিচিয়েঞ্চি থাকে। আৰু এটা ফোন লৈছোঁ, কোনে কৈছে আপুনি? হেল্ল' শুনি আছে? হয় কওকচোন। কিন্তু মই এই বাইদেউ কথা এটা সুধিব বিচাৰিছো, মানে চকুৰ তলতে গালত মানে ক'লা দাগ কৰিছে, সেইটোৰ কাৰণে কি উপায় দিয়ে বাইদেউ? চকুৰ ঠিক তলত এইখিনিত নে গালত? এইখিনিত গালতে, গালত সেইখনতো আৰু অকমান গালতো মানে। আপোনাৰ বয়সটো কিমান? মোৰ আপোনাৰ 50 হ'ল আৰু। কাৰণটো চাই ল'ব লাগিব, কাৰণ এইটো বয়সত মোষ্টলি হৰ্মনেল প্ৰব্লেমৰ কাৰণে হয়, আমি যোনটো কওঁ মেলাজমা, তলতো আছে মেলাজমা, যদি হৈছে মেলাজমাটো মেক্সিমাম হৰ্মনেল হয়, কাৰোবাৰ বাচ্চা হোৱাৰ টাইমত হয়, কাৰোবাৰ পিছত হয়, কাৰোবাৰ মেন'পজৰ সময়ত হয়, চ' এবাৰ মেন'পজটো পূৰা ভালকৈ হৈ গ'লে এইটো বস্তুটো নিজে নিজে ছেটল ডাউন হয়, এতিয়াৰ পৰা আপুনি এটলিষ্ট ছানস্ক্ৰীন লগোৱা কৰক যাতে ইয়াতকৈ বেছি বাঢ়ি নাযায়, আৰু যেতিয়া পাৰে এবাৰ আহিব, মই ট্ৰাই কৰিম আপোনাক হেল্প কৰিবলৈ যিমানখিনি পাৰোঁ। এবাৰ আহি দেখালে আপোনাৰ নিজে ৰিজাল্টটো ভাল পাব। ছানস্ক্ৰীন আপুনি কিনি পেলাই লগোৱা ষ্টাৰ্ট কৰক, যিকোনো ফাৰ্মাচীৰ পৰা আপুনি ছানস্ক্ৰীন এটা লওক, ছানস্ক্ৰীনটো লগাই থাকিলে এটলিষ্ট যিমানখিনি ডেমেজ হৈছে তাতকৈ বেছি হৈ নাযায়। এতিয়া ছানস্ক্ৰীনটো লগায় কিন্তু কেনেকুৱা ধৰণৰ ছানস্ক্ৰীন লগাব লাগে সেইটোও নাজানে, বহুতে ভাবে ছানস্ক্ৰীন লগোৱাৰ পিছত বেছি কলা হৈছে, বেছি অইলি হৈছে, সেইকাৰণে ভয়তে বহুতে ছানস্ক্ৰীন লগাবলৈ ভয় কৰে। হেৰিটো চাই ল'ব স্কিন টাইপটো, যদি কোনোবা বহুত বেছি ড্ৰাই স্কিন থাকে তেওঁলোকে ক্ৰীম বেছড ছানস্ক্ৰীন লগাই ভাল পায়, যদি নৰ্মেল থাকে তেনেহ'লে লোচন লগাই ভাল পায়, আৰু যোনবিলাক মানুহে বেছি চিপচিপ কৰা বস্তু বেয়া পায় বা বেছি যদি শ্বাইন কৰি থাকিলে যদি বেয়া
নাপায় তেনেহলে ময়শ্চাৰাইজাৰ লগাই পেলাই তাৰ ওপৰত মেট ফিনিশ সানস্ক্রিন আজিকালি ওলাইছে সিলিকন বেসড সেইবিলাক লগালে হল সেইটো লগালেও এটা সানস্ক্রিনৰ কথাটো মই এখিনিতে সুধো মেডিকেটেড লগাব লাগে এনে যিবিলাক কসমেটিক হদাই মেডিকেটেড সানস্ক্রিনটো মই মেডিকেটেড দিওঁ মানুহে যি সানস্ক্রিন লগাই থাকে সব ক্যানসেল কৰি দিওঁ যদি কোনোবাই ফার্মাসিৰ পৰা কিনি পেলাই মেডিকেটেড লগাই আছে অকল দেন আমি মই একসেপ্ট কৰো আদারওয়াইজ মই একসেপ্ট নকৰো সানস্ক্রিনটো মই কেতিয়াও কম্প্ৰমাইজ কৰিব নিদিওঁ আৰু ঘৰত থাকিলেও সানস্ক্রিন লগোৱাটো মই হদাই কওঁ বৰখন দিলেও সানস্ক্রিন ঠাণ্ডা দিনতো সানস্ক্রিন ঘৰত থাকিলেও সানস্ক্রিন সেইটোৰ কোনো ধৰণৰ আৰু প্ৰশ্ন নুঠে হেতুত খালি সানস্ক্রিনটো কি লগাইছে হেতু ডিপেন্ড কৰিব আৰু এটা ফোন লৈছো কোনে কৈছে আপুনি হেল্ল' হয় কক্সন মই মিনাল সুধি দেখা কৈছিল পাঠশালা পৰা হয় মোৰ লৰাটোৰ মানে বয়স আপোনাৰ 11 বছৰ হয় তাৰ চুলি মোটামুটি আপোনাৰ 8 বছৰ মানৰ পৰা পকা ষ্টাৰ্ট কৰিছে এনে চুলি তাৰ নহয় অলপ চুলি খাই কি হয় থিকনেছটো বেছি আছে কিন্তু চুলি মানে পকিছে তাৰ বহুতখিনি পকিছে পকিছে চুলি পকা ইমান সৰু লৰা যদি পকিছে মই হেল্প কৰিব পাৰিম এবাৰ আহিলে হ'ল মই মেডিচিন এটা দিম খালি ধৈৰ্য ধৰি পেলাই ছমাহলৈকে খাব আৰু এটা মেডিচিন দিম সেইটো লগাব তেতিয়া ডেফিনেটলি আপুনি ভাল ৰিজাল্ট পাব ইমান কম বয়সত পাৰিম 30 বছৰ হৈ গ'লে আৰু নোৱাৰি বহুত মানুহে 30 বছৰৰ পিছত আহে চুলি পকিছে বুলি তেতিয়া মই বহুতৰ সোনকালে পকি যায় কিন্তু ইমান সৰু লৰা ভাল হ'ব অকাল পক্কতা বুলি ক'ব লাগিব এইখিনি ভাল কৰিব পৰা যায় গতিকে এবাৰ আহিব পাৰে ভাল হ'ব নিশ্চয় ঠিক আছে আমাৰ আমাৰ ফোন লাইন খোলা আছে ফোন কৰি থাকিব পাৰিব অনুষ্ঠান অব্যাহত থাকিব কিন্তু তাৰ আগতে এটা বিৰতি সাধারণ স্টিল এনেকৈ পৰে মাইথন স্টিল এনেকৈ পৰে ধমকৈ
ঘূৰি আহিছোঁ শ্ৰীময়ীৰ মাজলৈ। আজি আমাৰ লগত আছে ডক্টৰ ৰীমা দাস মল্লিক, আপোনালোকে কথা পাতিব পাৰে, ফোন লাইন খোলা আছে। এটা ফোন আহিছে, আমি লৈ লৈছোঁ। কোনে কৈছে আপুনি? হেল্ল', শুনি আছে আপুনি? হয় হয়, কওকচোন। মই মেডাম, মানে মোৰ প্ৰব্লেমটো কি, ঠাণ্ডা দিনত বিশেষকৈ এতিয়া চুলি মানে কি উফি হয় মানে বেছিকে, যদি ঘনা ঘনাই ধুওঁ নহয় তেতিয়া মানে পাতলামি হয়, কিন্তু মানে নিৰাময় নহয়, গতিকে ভাল সমাধান দিয়ে দিয়ক। উফি হয় বুলি কেনেকৈ গম পালে, মানে খোজাই নেকি মাথাটো? আমি যিহেতু অলপমান এলাহ কৰো ঠাণ্ডা দিনত চুলি ধুবলৈ, তেতিয়াও এইটো হয়, কাৰণ আমাৰ স্কিনৰ পৰাটো চিক্ৰেচনটো ওলাই আছে, মুখখনটো আমি তথাপি ধুই লওঁ, মাথাটো নুধু, তো সেইটো কাৰণে কেতিয়াবা ডেড স্কিন হ'ব পাৰে, ড্ৰাই স্কিন হ'ব পাৰে স্কাল্পত, কেতিয়াবা উফি হ'ব পাৰে ডেফিনেটলি। উফি যদি হৈছে বেছিকৈ তেনেহ'লে অকল শ্বেম্পু লগাই লাভ নাই, দৰৱো খাব লাগে, কাৰণ উফিটো এটা ফাংগাল বেমাৰ হয়। চ' কেতিয়াবা আমি, আপুনি এবাৰ খালি দেখাই যাব মোক, মই চাই ল'ম বস্তুটো হয় কি একচুৱেলি। তথাপি মেডাম এটা মেডিচিন দিব পাৰে নেকি, মানে ধৰক ঘৰুৱাই হওক বা আমি সাধাৰণতে? আপুনি নাৰিকল তেল লগাই চাব পাৰে, যদি নাৰিকল তেল লগোৱাৰ পিছত দেখে যে বস্তুটো অলপ কম হৈছে, তাৰমানে এইটো ড্ৰাই স্কিন আছিলে, আৰু যদি দেখে যে নাই এইটো ভাল পোৱা নাই, তেনেহ'লে আপুনি আহিব লাগিব, তেতিয়া মই ডেনড্ৰফৰ ট্ৰিটমেণ্ট আপোনাক লিখি দিম কি কৰিলে ভাল হয়। আৰু শ্বেম্পুটো কৰিবলৈ আপুনি এলাহ নকৰিব, অলপ শ্বেম্পুটো কৰিব আৰু একদিন মূৰে মূৰে শ্বেম্পুটো কৰিব, আৰু সদায় এণ্টিডেণ্ড্ৰফ শ্বেম্পু ইউজ কৰি থাকিলেও স্কাল্পটো বহুত বেছি ড্ৰাই হৈ যায়, সদায় এণ্টিডেণ্ড্ৰফ শ্বেম্পু ইউজ কৰি নাথাকিব। আমি ভাবোঁ হেড এণ্ড শ্বল্ডাৰ বা ক্লিয়াৰ শ্বেম্পু এইবিলাক বহুত ৰাফ হয়, তো সেইটো কাৰণে সদায় সেইবিলাক শ্বেম্পু ইউজ নকৰিব, যিমানখিনি পাৰে মাইল্ড শ্বেম্পুৱে ইউজ কৰক, কিন্তু আপুনি শ্বেম্পু কৰাৰ আধা ঘণ্টামান আগত নাৰিকল তেল লগাই চাব পাৰে, যদি দেখে যে স্কিনটো ভাল হৈছে, তাৰমানে আপোনাৰ ডেড স্কিন আছিলে, ড্ৰাই স্কিন আছিলে, যদি দেখে আৰু বেয়াহে হৈছে বা ভাল পোৱা নাই, তেনেহ'লে আপোনাৰ ডেনড্ৰফ হৈ আছে, সেইটো ভাল কৰিব লাগিব। এনেকুৱা কৰি চাব পাৰে, প্ৰথম হয়নে নহয় তেতিয়া কনফাৰ্ম হৈ ল'ব পাৰিব। ঠিক আছে, আৰু এটা মই কথা পাইছোঁ, এতিয়া ফোন আছে, গতিকে আমাৰ আজি যিটো আমি আলোচনা কৰি আছে আমাৰ নহ'ব, ফোন এটা লৈ লওঁ আমি। কোনে কৈছে আপুনি? শিৱসাগৰৰ পৰা কৈছোঁ। হয়, মোৰ মিছেছৰ মানে আঙুলিবোৰ যাৰ কালি কোল্ড এলাৰ্জি হয়, হয়, আৰু বৰ খৰি মানে একদম মানে বিপদজনক, কি চিকিৎসা আছে এইটো? কি হয়, স্কিনটো ফাটি যায়? কোল্ড এলাৰ্জি হয়, স্কিনটো ফাটে নে? ফাটে। অঁ, আৰু গৰম দিনত নাথাকে নেকি সেইটো? ফেব্ৰুৱাৰী সময়লৈ নাথাকে আৰু। অ' আচ্ছা, ঠাণ্ডা দিনতে থাকে খালি? ঠাণ্ডা দিনত, ডিচেম্বৰ জানুৱাৰী। যোনটো বস্তুৰ এলাৰ্জি আমাৰ বডিত থাকে, তাৰমানে আমাৰ বডিয়ে সেইটো বস্তু সহ্য কৰিব নোৱাৰে, তো সেইটো বস্তুৰ সমাধানটো আপুনি নিজে পাব। কোল্ড এলাৰ্জি মানে আপুনি গৰম পানী দিয়ে হাত ধুব লাগিব, সদায় হাত মোজা পাৰিলে পিন্ধি ৰাখিব, এলাৰ্জি নামটোৱে সেইটো কাৰণে দিয়া হৈছে। আমাৰ সময় যিহেতু কমি আহিছে, এবাৰ ফোন নাম্বাৰটো যদি আকৌ এবাৰ শ্বেয়াৰ কৰি দিয়ে, তেনেহ'লে আপোনালোকে পিছতো এই অনুষ্ঠানৰ পিছতো ফোন কৰিব পাৰিব। এবাৰ নাম্বাৰটো কৈ দিওঁ, নাম্বাৰটো হ'ল 8760308 15, আকৌ এবাৰ 8760308 15। আপোনালোকে ৰাতিপুৱা 10:00 পৰা গধূলি 6:00-7:00 ফোন কৰিব, আজি চাগে ফোন অফো পাব পাৰে, কাৰণ আজি আমাৰ ক্লিনিক বন্ধ, বাকীকেইদিন মই সদায় থাকোঁ, সোমবাৰৰ পৰা শনিবাৰলৈকে কৰিব পাৰিব। ঠিক আছে, আমাৰ সময় কমি আহিছে, আপোনালোকে এই যিটো নাম্বাৰ দিছে এইটো নাম্বাৰ নোট কৰি থওক আৰু যোগাযোগ কৰিব পাৰিব এই অনুষ্ঠানৰ পিছতো। ধন্যবাদ জনাইছোঁ ৰীমা দাস মল্লিক, আৰু সময় হৈছে শ্ৰীময় আজি খণ্ডৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।